সদায় পাৰ হৈ তথাপিও দৈত্যচৰ নাহিল উলতি পৰা নাই বুজিব একোকে কিহৰ আঘাত তেওঁ অনাহাৰে অনিদ্ৰাই দিন কটায় এনে ভাবি তপস্যাত আপোন পাহৰা শম্ভনাথ জয় শিব শম্ভনাথ দৈত্যরানী কয়াধর জয় হোক দৈত্যরানী কয়াধর জয় হোক জয় হোক কোন কোন তুমি অতিথি ব্ৰাহ্মণ খন্তেক অপেক্ষা কৰা আনি লওঁ পূজাৰ সম্ভাৰ নালাগে নালাগে রানী অর্চনা বন্দনা মুখ একোকে নালাগে শোনা রানী তোমার মঙ্গলৰ বাবে আজি মই তোমাৰ ওচৰ চাপিছো কি মোৰ মংগলৰ বাবে চাপিছা ওচৰ কোৱা মোক সকলো কোৱা কি হ'ল শোনা তেন্তে দৈত্যপতেশ্বৰী ব্ৰহ্মাক তপস্যা কৰি তোমাৰ পতি স্বামী হিৰণ্যকশিপুৱে অনাহাৰে অনিদ্ৰাৰে হেৰুৱালে নিজ প্ৰাণ নিজৰ দুখ কি কলা দেৱ হেৰুৱালে প্ৰাণ মোৰ স্বামী দেৱতাই মিছা কথা মিছা কথা মিছা কথাত মই নাযাওঁ প্ৰত্যয় ৰাণী কোন কোন তুমি প্ৰবঞ্চক শত্ৰু দানৱৰ বিপ্ৰৰ মুখে কদাপিতো অসত্য সংবাদ নহয় প্ৰচাৰ সোণাখেৰা দৈত্য ৰমণী চক্ষুৰে দেখিলো মই তোমাৰ স্বামী হিৰণ্যকশিপু শৰীৰৰ অস্থি চৰ্ম সকলো হেৰা নাই কোনো চিন্তা সমগ্ৰ শৰীৰ থাকিলে উই পৰুৱা আৰু ইয়াৰ পাছতো সোণাখেৰা কায়াধৰাণী ভাবিছা নেকি জীয়াই আছে তোমাৰ স্বামী হিৰণ্যকশিপু নকৰিবা ক্ৰন্দন ভৱিষ্যত চিন্তা কৰি দৈত্য বংশ ৰাখিব লাগিব তুমি তোমাৰ গৰ্ভজাত সন্তান আৰু সেই হেতু দেৱৰাজ ইন্দ্ৰ আজি তোমাৰ কল্যাণৰ হেতু তোমাৰ কাষ চাপিছে দেৱৰাজ ইন্দ্ৰ মোৰ চাপিছে ওচৰ ৰাণী দানৱৰ চিৰ শত্ৰু স্বৰ্গৰাজ দেৱ পুৰন্দৰ শত্ৰু হৈ দানৱৰ মংগলৰ কামনা কদাপিও নকৰে দেৱতাই ভুলতো সোণাখেৰা দৈত্য ৰমণী দৈত্যক কাহানিও চিৰ শত্ৰু বুলি ভবা নাই দেৱ পুৰন্দৰে কিন্তু কি কৰিবা ৰাণী বাৰে বাৰে সেই দৈত্যগণে অমৰাৱতীপুৰত গৈ বিপৰ্যয়ৰ কৰিছে ঘোষণা বাৰু এইবিলাক কথা বাদ দিয়া সোণা ৰাণী অতঃপৰে তুমি যাক বিপ্ৰ বুলি কৰিছা সম্বোধন সোণাখেৰা কায়াধৰাণী তোমাৰ সন্মুখত আজি নিজেই ভৈ দেৱ পুৰন্দৰ যাব খোজো তোমাক মই স্বৰ্গপুৰী নহওঁ শত্ৰু মহা শত্ৰু তুমি দৈত্য ৰাজনৰ স্বামীৰ শত্ৰু মানে মোৰ শত্ৰু নালাগে কৰিব তুমি
মাতা রানী উচ্চ স্বরে মাতা প্রহরী দুয়ারী নাই নাই রানী কোনো জীবিত নাই এই ধরার মধ্য সকলোকে মৃত্যুদণ্ড দিলে আজি দেবতা মণ্ডলী আদর শিকার পাইয়াছি নেরিম সহজে প্রতিহিংসার প্রতিশোধ পুরাবই দেব পুরন্দর বলা রানী লৈ যাওঁ এদিকখনে তোমাক মই স্বৰ্গ কৰিম আহা আহা ৰানী যাব লাগিব তুমি মৰি শিকাৰৰ চিনে নিম সহজে নারায়ণ নারায়ণ কি কৰিলা দেৱৰাজ কি কৰিলা এনেদৰে মতিচ্ছন্ন হৈ পৰস্তিক কিয় হৰণ কৰিছা নিজ বলেৰে দেৱঋষি তাৰ আগে চাই লোৱা ভালদৰে কোন এই দৈত্যৰ ৰমণী দেৱঋষি দেৱতাৰ শিৰ শত্ৰু দৈত্যৰাজ হিৰণ্যকশিপুৱে ব্ৰহ্মাক তপস্যা কৰে অনাশাৰে অনিদ্ৰাৰে হেৰুৱালে নিজ প্ৰাণ নিজৰ দুখ আৰু তাৰেই পত্নী এই দৈত্যৰাণী কায়াধু গৰ্ভৱতী অজনী সম্ভৱ আৰু সেই হেতু দেৱঋষি আৰু সেই হেতু গৰ্ভপাত কৰি এই দৈত্য ৰমণী সমুলঞ্চে লুপ্ত কৰো দৈত্য বংশৰ নাম মই ধৰাৰ মধ্যৰ পৰা বাহ কি চমৎকাৰ দেৱৰাজ দেৱঋষি কোনে দিলে তোমাক এনে সমাচাৰ দেৱঋষি সোণাখেৰা সহস্ৰ লোচন কওক দেৱঋষি যাৰ যুগবলত সৃষ্টি হৈছে আতংকৰ স্ৰজন যাৰ যুগবল দেখি যোগেশ্বৰ নিজেই চিন্তিত তেনেহেন হিৰণ্যকশিপুৰ লেন যাব জানো ধৰাৰ পক্ষত তেন্তে কি এতিয়াও হিৰণ্যকশিপু অবিলম্বে তাৰ পাব প্ৰত্যক্ষ প্ৰমাণ দেৱঋষি আগতে ৰাণীক এৰি দিয়া আৰু শুনা দেৱৰাজ দেৱঋষি তুমি যাক হৰণ কৰিছা নিজ বলেৰে দেৱঋষি তেওঁৰে গৰ্ভত জন্ম লৈছে মহান বৈষ্ণৱ পূৰ্ণ ভাগৱত দেৱঋষি জানিব দেৱৰাজ লক্ষ লক্ষ বজ্ৰ পহাৰেও নোৱাৰে নাখিব হে মহাবৈষ্ণৱক দেৱঋষি মোক ক্ষমা কৰা মোক সেই দৈত্যৰাণী কায়াত ক্ষমা কৰা এই দেৱেন্দ্ৰ শতকোটি অপৰাধ দেৱঋষি দেৱৰাজ এবে মই মাগিছো বিধান যোৱা এবে মই মাগিছো বিধান ৰাণী ব'লা হিৰণ্যকশিপুৰ নাহে মোৰ আশ্ৰমতে থাকিবাগৈ দেৱঋষি ৰাণী আপুনি মোৰ পিতৃৰ তুল্য কৰিলেহি উদ্ধাৰ মোক বিপদৰ পৰা বলক দেৱ ব'লা ৰাণী নাহে মানে স্বামী গুৰু মোৰ আপোনাৰ আৰ্চিত হৈ লভিম কৰোণা ব'লা ৰাণী নিতৌ শুনাম মই তোমাক কৃষ্ণৰ মহিমা আহা ৰাণী